একাপ চাহ কিমান টকা দিলে আমি এক কাপ চাহ খাবলৈ পাওঁ? একাপ মাত্ৰ চাহে যদি আমাৰ শাৰীৰিক আৰু মানসিক অৱসাদ দূৰ কৰিব পাৰে তেনেহলে কিমান মূল্যৱান হ'ব পাৰে সেই চাহ কাপ? অসম চাহ উৎপাদনত চহকী অথচ এই অসমৰ মানুহেই বহুত ধনৰ বিনিময়তহে চাহ খাবলৈ পায়। আমি খোৱা চাহ বিভিন্ন ধৰণৰ হয়, যেনে ব্লেক টি, গ্ৰীণ টি, হাৰ্বেল টি, ৰুইবছ টি আদি। ইয়াৰে কিছুমান আমি খাইছোঁ, আন কিছুমান নাই খোৱা। নামৰ বিভিন্নতাৰ লগতে ইহঁতৰ বৈশিষ্ট্যতাও ভিন্ন ভিন্ন। ব্লেক টিৰ উপকাৰী গুণৰ বিষয়ে কিছু কথা জানো আহকচোন। আমি সদায় গ্ৰহণ কৰা লাল চাহ কাপকে ইংৰাজীত ব্লেক টি বুলি নামাকৰণ কৰা হৈছে। ইয়াত প্ৰচুৰ পৰিমাণে এণ্টি অক্সিডেণ্ট পোৱা যায়, যিয়ে শৰীৰৰ কোষবোৰ ক্ষতি হোৱাৰ পৰা ৰক্ষা কৰে। ব্লেক টি থকা পলিফেনলছে টিউমাৰ বৃদ্ধিত বাধা প্ৰদান কৰে, লগতে স্কিন, ব্ৰেষ্ট, লাং আৰু প্ৰষ্টেট কেঞ্চাৰ হোৱাৰ পৰাও আমাক সুৰক্ষা প্ৰদান কৰে। ইয়াত থকা এণ্টি অক্সিডেণ্ট ফটোনিউট্ৰিয়েণ্টে শৰীৰৰ পৰা টক্সিন নিৰ্মূল কৰে আৰু নিৰাময় প্ৰক্ৰিয়া আৰম্ভও কৰে। এই প্ৰক্ৰিয়াই ছালৰ সমস্যাৰ লগতে মুখত ইনফেকশ্যন হোৱা আৰু কম বয়সতে ৱিংকেলছ পৰাত বাধা দিয়ে। ব্লেক টিত থকা ফ্লেভাৰেন্স নামৰ এণ্টি অক্সিডেণ্টে হৃদৰোগৰ সমস্যাৰ পৰা কিছু পৰিমাণে সকাহ দিয়াৰ লগতে হাই ব্লাড চুগাৰ আৰু হাই কলেষ্টৰেলৰ দৰে ৰোগৰ পৰাও প্ৰতিৰক্ষা দিয়া দেখা যায়। এই চাহ কাপে আমাৰ মন শান্ত কৰাৰ লগতে যিকোনো বস্তুৰ প্ৰতি মনোযোগিতা বৃদ্ধি কৰে। সেয়ে কিছুমান সময়ত আমাক একাপ চাহৰ খুবেই প্ৰয়োজন হয়। নিউজ ডেস্ক, টাইমছ, গুৱাহাটী।